মানে প্রবালে চাইছিল মোবাইল, কিন্তু এটা তুই দেখ প্রবাল কি তাৰমানে তুইটো যেহেতু এবার প্রবালে মেট্রিক পরীক্ষা দিব তাৰমানে কি তাৰমানে তুইটো মানে হবা লাগা পরীক্ষাটো মোৰ 10 দিন পিছত হবা লাগা আছিল, কিন্তু হেমন্ত মামা কোনোবাই সেন্ড কৰিছে মোক এইটো প্ৰথমতে তুইটো আপোনালোকে চাই ল পজ কৰি পেলাই চাই ল ৰাইজৰ ওচৰত ক্ষমা খুজিলো কালি হবলগীয়া মেট্ৰিক পৰীক্ষা বাতিল কৰা নহ'ল, কালি মেট্ৰিক পৰীক্ষা অনুষ্ঠিত হ'ব, তাৰমানে অনুষ্ঠিত হ'লে হ'ল নেকি তাৰমানে আমি অলপমান যিহেতু গধূলি তো সেইকাৰণে তাৰমানে আমাৰ ইয়াতে ৰঙীয়া এখন দোকান আছে, চব বস্তু তাৰমানে 5 টকা, 5 টকা চিকেন চপ, 5 টকা কিবা, অনলি ফাইভ ৰুপিজ চব বস্তু আমি তাৰমানে অলপমান আমি পেটটো পূজা কৰিলো এতিয়া, তাৰে পিছত তাৰমানে আমাৰ বাজেট হৈছে খানাৰ আজি চবে 50 টকাকৈ, মানে 200 টকাৰ বাজেট আৰু 50 টকাকৈ আমি কৰিছোঁ আৰু, বেছি লাভ কৰিলে লাভ নাই, আৰু অলপমান পিছত আমি বজাৰ চজাৰো কৰিম আৰু এতিয়া মানে অলপমান খাই লওঁ ৰ'ব, তাৰে পিছত বাকীখিনি দেখা হ'ব কেনেকুৱা কি হয়, আৰু মই বনাম দেখ চেফ, কিন্তু মই আজি চেফ আৰু গাইছ ইপিনে চাক না কিবা ঠাপ দিপি আছে দেখোন দলংখন পালো, এইখানে আমাৰ তিনিআলিকা দলং হেৰিয়ে, আৰু এতিয়া যাই আছো তাৰমানে শলমাৰি দলং ন, এইখন শলমাৰিকা দলং হেৰিয়ে আমি আহি প্ৰায় তাৰমানে তিনিআলি পালো, বেছি বিশাল আৰু বিশালৰ ঠিক কাষৰ ৰাস্তা যদি আমি সোমাই দিম এতিয়া আমাৰ বাহনখন, বাহনখনৰো অৱস্থা নাই, হেণ্ডেল চেণ্ডেল গোটাই লৈ গাইছ গাইছ আপোনালোকে শুনিব পাৰে মাতটো ঠিক পৰ পৰ অৱস্থা, আৰু আমি পাৰ হ'লো দেই গাইছ গাইছ, আমি ফাইনালি ফায়ার দোকানত আহিব লো, এতিয়া আমি কি খাম, চিকেন চপ, চিকেন চপ 5 টাকা চপ তো গাইছ, ইপিনে মেইন বস্তুটো আৰু এটা চিকেন কিমান মান আছে ন, চিকেন তোমাৰ 200 টকা প্ৰায় 1 কিলো নেকি, ইয়া ইয়া আকৌ নাই দে গাইছ 5টা চলি, এই আমাৰ হেই জীৱন হেই, আৰু এইখিনি আমাৰ পাবা নাই এই মুহূৰ্তত, আৰু আমাৰ চৌকাটো দেখাব লাগে, এই চাব পাৰে এইটো চৌকা, আৰু এগলে ছাগাল দাগাল গোটাই তাৰমানে সংসাৰখন তাতে গোটাই আছে, আৰু তাৰমানে কি লাইট চাইট নাই ন, তো গাইছ এৰা আগৰ ক্লিপত আপোনালোকে দেখিছিল চব মানে আমি মানে চব ৰেডি কৰিব গৈছিলোঁ, কিন্তু এটা কথা হ'ল কি তাৰমানে কি বৰষুণটো দি দিলে, সেইকাৰণে আমি তাতে বনবা নল'লোঁ, কিন্তু গেছত বনাই আছে আমাৰ ভাইটি দাই, আৰু এতিয়া তাৰমানে অলপমান পিছত খানাটো হ'বই প্ৰায়, আৰু এতিয়া আমি অলপ ইনষ্টাগ্ৰামত লাইভ হওঁ ৰ'ব কি হয় চাওঁ, তো গাইছ প্ৰায় তাৰমানে আমাৰ খানা হ'ব ওলাইছিলে, আৰু লগতে তাৰমানে প্ৰবালে চাইছিল মোবাইল, কিন্তু এটা তুই দেখ প্ৰবাল কি তাৰমানে তুইটো যিহেতু এইবাৰ প্ৰবালে মেট্ৰিক পৰীক্ষা দিব তাৰমানে কি তাৰমানে তুই মানে হ'ব লগা পৰীক্ষাটো মোৰ 10 দিন পিছত হ'ব লগা আছিল, কিন্তু হেমন্ত মামা কোনোবাই সেন্ড কৰিছে মোক এইটো, প্ৰথমতে তুইটো আপোনালোকে চাই ল পজ কৰি পেলাই চাই ল'ব পাৰে, লগতে আমাৰ প্ৰবালে কৈ দিব কি বুলি আপোনালোকে চাইছি কি জানি, প্ৰথমতে সমগ্ৰ ৰাইজৰ ওচৰত ক্ষমা খুজিলো, কালি হ'বলগীয়া মেট্ৰিক পৰীক্ষা বাতিল কৰা নহ'ল, কালি মেট্ৰিক পৰীক্ষা অনুষ্ঠিত হ'ব, তাৰমানে অনুষ্ঠিত হ'লে হ'ল নেকি, মানে মই এই নিচান্ত বোলা চলি এটা তাক সুধিছো, তো গাইছ বহুতখিনি ইনভেষ্টিগেশ্যন কৰাৰ পিছত প্ৰবাল কি হ'ল, কি হ'ল এতিয়া চবে ফেক বুলি কবা ধৰিছে, এতিয়া মই পুৰা নৰ্মেল, মানে অলপ আগতে মৰবে ওলছিলো আপোনালোকে গমেই পাইছে, সেয়ে গৰু ৰচন পৰাই সি লাজ নাই তাৰ, সমীৰণ খুব খাই কিন্তু এখেতেও, আৰু বাকী প্ৰবাল হৈছে নেকি, গাইছ আজি ৰাতি মোৰ এনেকুৱা লাগিছে যে মই এটা হেৰি ব্লগ বনাই দিওঁ নেকি, খোজ খানাটো শেষ হ'ল দে, এতিয়া আমি ব্লগ এন কৰিব পৰা হৈছো, আৰু আগত দেখি মই একো দেখা নাই, কিবা বগা বগা এই নকপাই দিয়া মোৰ হৈ থাকিলে এই বিদ্যা, গাইছ বাই বাই, নেক্সট ব্লগত লগ পাম।